হাবিয়ে জঙ্গলে ঘোরা নাই বাহাবারি জিপির মেক্সিমাম মানুষ আপনার কৃষক ওপর বেস করে কৃষির উপর বেস করে কৃষকসকলৰ বহুত অসুবিধা ইয়াত এটা নালা আছে পানী ইয়াতে মানে বৈ থাকে গতিকে ইয়াৰ ওপৰত শ্লেব কাৰ্বাৰ্ট দিব লাগিব এটা বহুত দিনে পুৰণা ডিমাণ্ড প্ৰায় আজি ভাৰত স্বাধীন হোৱাৰ পিছৰ পৰা তেখেতসকলে গাঁৱৰ মানুহ কোৱা মতে ভাৰত স্বাধীন হোৱাৰ পিছৰ পৰা বৰ ডিমাণ্ড কৰি আহি আছে গতিকে সেই ডিমাণ্ড পূৰা হোৱা নাই মই বিধায়ক হোৱাৰ পিছত মই কথা দিছিলোঁ আৰু সেই কথা হিচাপে আজি আহি দুখন শ্লেব কাৰ্বাৰ্ট ইয়াতে ইনোগ্ৰেশ্যন কৰিলোঁ আৰু ভাল লাগিছে আত্মাসন্তুষ্ট পাইছে আৰু যে নাই দুখীয়াৰ কাৰণে কিবা এটা কৰিব পাৰিছোঁ বিধায়ক হোৱাৰ পিছত কথা সেই কিনে বাবা এতিয়ালৈকে আমাৰ এম এল এ ফাণ্ডৰ কোনো ফাণ্ডে অহা নাই যিখিনি অলপ চলপ পাইছোঁ চবতে অলপ অলপ ভগাই ভগাই দি আছোঁ লাহে লাহে হ'ব দলগাঁও সমষ্টিৰ মাত্ৰ যে খালি উন্নয়ন মানে খালী আমাৰ কিবা কাম কৰিলে উন্নয়ন সেইটো নহয় দলগাঁও সমষ্টি শিক্ষাৰ ক্ষেত্ৰত মানে কলেজ নাছিলে কলেজ নাই এই কলেজ লাগে বুলি মই অলৰেডি শিক্ষামন্ত্ৰীৰ পৰা আৰম্ভ কৰি মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰী দুয়োজনকে দাবী জনাইছোঁ আৰু শিক্ষামন্ত্ৰী মহোদয়ে অলৰেডি মানে হেৰি কথা দিছে যে অহা দুই এই চেচনৰ পৰা দলগাঁও যিখন মানে পণ্ডিত দীনদয়াল মহাবিদ্যালয় তাতে আৰ্টছ আৰু কমাৰ্চ ষ্টাৰ্ট হ'ব আৰু অন্যান্য যিখিনি মানে অসুবিধা আছে দলঘৰ সকলো অসুবিধাৰ কথাখিনি আমি বিধানসভাৰ মজিয়াত সঁজুলি উত্থাপন কৰি আছোঁ যেনেকৈ আমি চৰম মাটি পাট্তা নাই ৰাস্তা ঘাট নাই ক'ৰবাত আপোনাৰ স্কুল আছে টিচাৰ নাই ক'ৰবাত ডক্টৰ আছে আপোনাৰ মেডিচিন নাই এইবিলাক কথা উত্থাপন হৈ আছে লাহে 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 ডে' বাই ডে' আমি ষ্টেপ বাই ষ্টেপ এইবিলাক সমাধান কৰাৰ কাৰণে আগবাঢ়ি গৈ আছোঁ চাওক কৃষকসকলৰ কাৰণে আপোনাৰ উন্নতমানৰ বীজ দিব লাগে ছাবচিডি ৰেটত সাৰ ছাবচিডি ৰেটত দিব লাগে আৰু কৃষকসকলৰ যিখিনি সঁজুলি আছে সেইখিনি ছাবচিডি ৰেটত দিব লাগে বুলি মই অলৰেডি বিধানসভা মজিয়াত কথা কৈ অলৰেডি কথা কৈছোঁ আৰু আমাৰ এগ্ৰিকালচাৰ মিনিষ্টাৰ চাহকো মই লগ কৰিছোঁ তেখেতে কৈছে যে আমাৰ এটা কেবিনেট সিদ্ধান্ত হ'ব সিদ্ধান্ত হোৱাৰ পিছতে এইবিলাক আপোনালোক জনোৱা হ'ব বড়োসভাটো মানে এতিয়ালৈ হাবিয়ে জংঘলে ঘূৰা নাই বাহাবাৰী জিপিৰ মেক্সিমাম মানুহ আপোনাৰ কৃষৰ ওপৰত বেছ কৰে কৃষিৰ ওপৰত বেচ কৰে কৃষকসকলৰ বহুত অসুবিধা ইয়াত এটা নালা আছে পানী ইয়াতে মানে বৈ থাকে গতিকে ইয়াৰ ওপৰত শ্লেব কাৰবাৰ্ট দিব লাগিব এটা বহুদিনে পুৰণা ডিমাণ্ড প্ৰায় আজি ভাৰত স্বাধীন হোৱাৰ পিছৰ পৰা তেখেতসকলে গাঁৱৰ মানুহ কোৱা মতে ভাৰত স্বাধীন হোৱাৰ পিছৰ পৰা বৰ ডিমাণ্ড কৰি আহি আছে গতিকে সেই ডিমাণ্ড পূৰা হোৱা নাই মই বিধায়ক হোৱাৰ পিছত মই কথা দিছিলোঁ আৰু সেই কথা হিচাপে আজি আহি দুখন শ্লেব কাৰবাৰ্ট ইয়াতে ইনোগ্ৰেশ্যন কৰিলোঁ আৰু ভাল লাগিছে আত্মাসন্তুষ্ট পাইছে আৰু যে নাই দুখীয়াৰ কাৰণে কিবা এটা কৰিব পাৰিছোঁ বিধায়ক হোৱাৰ পিছত কথা সেই কিনে বাবা এতিয়ালৈকে আমাৰ এম এল এ ফাণ্ডৰ কোনো ফাণ্ডে অহা নাই যিখিনি অলপ চলপ পাইছোঁ চবতে অলপ অলপ ভগাই ভগাই দি আছোঁ লাহে লাহে হ'ব দলগাঁও সমষ্টিৰ মাত্ৰ যে খালী উন্নয়ন মানে খালী আমাৰ কিবা কাম কৰিলোঁ উন্নয়ন সেইটো নহয় দলগাঁও সমষ্টি শিক্ষাৰ ক্ষেত্ৰত মানে কলেজ নাছিলে কলেজ নাই এই কলেজ লাগে বুলি মই অলৰেডি শিক্ষামন্ত্ৰীৰ পৰা আৰম্ভ কৰি মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰী দুয়োজনকে দাবী জনাইছোঁ আৰু শিক্ষামন্ত্ৰী মহোদয়ে অলৰেডি মানে হেৰি কথা দিছে যে অহা দুই এই চেচনৰ পৰা দলগাঁও যিখন মানে পণ্ডিত দীনদয়াল মহাবিদ্যালয় তাতে আৰ্টছ আৰু কমাৰ্চ ষ্টাৰ্ট হ'ব আৰু অন্যান্য যিখিনি মানে অসুবিধা আছে দলগড় সকলো অসুবিধাৰ কথাখিনি আমি বিধানসভাৰ মজিয়াত সজোৰে উত্থাপন কৰি আছোঁ যেনেকৈ চৰম মাটিৰ পাট্টা নাই ৰাস্তা ঘাট নাই ক'ৰবাত আপোনাৰ স্কুল আছে টিচাৰ নাই ক'ৰবাত ডক্তৰ আছে আপোনাৰ মেডিচিন নাই এইবিলাক কথা উত্থাপন হৈ আছে লাহে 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 ডে' বাই ডে' আমি ষ্টেপ বাই ষ্টেপ এইবিলাক সমাধান কৰাৰ কাৰণে আগবাঢ়ি গৈ আছোঁ